আর কি। লগতে আমি আছোঁ আজি অকণমান ঘৰে বুলি মৰমৰ ভাইটি ভণ্টিসকলক চাবলৈ, আর লগতে আজি নলবাৰী ট্ৰেইন ষ্টেচন আহি পাইছোঁ। লগতে বহুত বহুত কেইটা মানুহ আছে, সুন্দৰ সুন্দৰ মানুহ আছে, আমাৰ সুন্দৰ সুন্দৰ ল'ৰাবিলাকো আহিছে। লগতে এইপিনে আহি পাইছোঁ এই যে আমাৰ ধুনীয়াৰ বৰলা সন্থাবিলাক আহি পাইছে। এই যে আমাৰ একটা বৰলা সন্থাৰ একজন ব্যক্তি, বৰলা সন্থাৰ একজন ব্যক্তি, সিপিনে আছে নহয়। এই যে নলবাৰী ট্ৰেইন ষ্টেচন, এনেকুৱাই নলবাৰী ট্ৰেইন ষ্টেচন কোনোবা যদি দেখা নাই চাই লওঁ ভাল কৰি। তাৰে মানুহবিলাক ফটো শ্বুট কৰিব আহে ইয়াতে, কিন্তু কেনেকুৱা পাহাৰটো আপোনালোকক দেখাম দেই। পাহাৰটো যেনিবা এনেকুৱা আৰু কি না, এনেকুৱা অকণমান দুইফালে কাটি দিছে আৰু তাকে আৰু অকণমান মডেলিং কৰি দিছে। লগতে দেখিবলৈ বৰ সুন্দৰ আৰু এই ট্ৰেইন ষ্টেচনটো, সুন্দৰ সুন্দৰ মানুহবিলাকো আহে ইয়াতে। কোনোবা মানুহ চাব আহে, কোনোবা পাহাৰ কাটি কাটি দিয়াটো চাব আহে, পান্থাৰ পান্থ্ৰীগিলাহে আহে। কাৰোবাৰ যদি আহিব মন আছে পান্থাৰ পান্থ্ৰীবিলাক আহি যাব হয় নেকি, তোলা ময়ে লৈ আনিম নেকি। নালাগে এনজয় কৰা লাইফ, আমাৰ ছিংগল লাইফ ইজ লং লাইফ, ছিংগল লাইফ ইজ বেষ্ট লাইফ, এইটোৰ কাৰণে আমি ছিংগল আহোঁ। আৰু এইটো ডাঙৰ বৰলা, এইটো বৰলা সন্থা এইযো ছেক্ৰেটাৰী, এইটো আৰু প্ৰেচিডেণ্টক দুখাই দিয়ে যে প্ৰেচিডেণ্ট। আৰু এই যে এইটো আমাৰ বৰলা সন্থাৰ সম্পাদক, এই যে বৰলা সন্থাৰ সম্পাদক, এই যে লগতে এনেকুৱা বহুত মানুহবিলাক আহি আছে। এনেকুৱা সৰু সৰু গাছ আছে ইয়াতে, অলপমান থাকিব মানুহবিলাক থাকিব পাৰে। লগতে এনেকুৱা মানুহবিলাক ভাল লাগে আৰু আহি কেনে, সুন্দৰ ভাগত আৰু বেছি ভাল হয়, লুকছবিলাক ভাল হৈ যায়। লগতে আহি আহি অলপ ভালেই লাগি যায়, নাজানো দে আৰু। এইপিনে গৰম আছে আজি দিনটো, সেইকাৰণে মই গৰমৰ চশমা পিন্ধিব লগা হৈছে ৰে। চ এনেকুৱা বহাও থাকে, এইটো মানে তাৰ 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 লৈ যোৱা আছে এটা ওপৰত। এনেকুৱা ব্লকটো পাৰিছে, দামী ব্লক পাৰিছে আৰু এইটো। ইয়াতে বহি চালে ভাল, কিন্তু নলবাৰী ট্ৰেইন ষ্টেচন এতিয়া ইমান নচলে যেনিবা, তথাপিও আৰু কি মাজে মাজে চলি যায় যায়। পুৰা মানুহবিলাক গাড়ী গাড়ী আহিছে ৰে, দেখা পাইছা গাড়ীয়ে বাইকে একেবাৰে ছায়া তলে একদম সোমাই দিছে। আমি আনি কিনে সোমাই দিছোঁ ৰ, এই যে পোৱা দেখা পাইছোঁ চাইকেলে বাইকে পুৰা উপস্থিত হৈ আছে ৰে, পুৰিয়া একদম বাৰে। চব আছে এই যে এইখিনিতে সামৰিছোঁ, তাৰমানে বহুত গৰম, এনেকুৱা ভিডিঅ' কৰিব নোৱাৰি, ৰা জ্বালা। আৰু বাবুগিলা আছে আৰু ঠাণ্ডা ঠাণ্ডা হাৱা খাই আছে তাহ ৰাস্তাত, গোটেই গাড়ী আছে, গতিকে আমি যাওঁ এতিয়া একে বন্ধ কৰি দিম দিয়ে, পাছত আহি কিনে দেখুৱাম দে নে কি।